ওম নম শিবাই আজি মো একটা এনেকা বহীকরণ লিছ যগবান শ্রীকৃষ্ণ মন্ত্র হয় যি হয় যা টেন আসা টেনত টেনত থাকোতে মানে নিজে এই মন্ত্র ইউজ করেছিল প্রভাববিলাক মানে লিখিত আচরিত হয়েছো যে এনেকা প্রভাবও হবেন মানে যেটা করেছিল এই জাস্ট এই মন্ত্র অনলি থ্রি ডেজ তিন দিনত এই মন্ত্র কাম দিবল আরম্ভ আৰু এই মন্ত্রটা মোক এজন মহান গুরুয় দিছিল যদি কোব নোৱাৰিম আর এই মন্ত্রটা ভগবান শ্রীকৃষ্ণ মন্ত্র হয় আৰু ইয়াত শ্রীকৃষ্ণ বীজ মন্ত্র সোমায় আছে হয় ইয়াত শ্রীকৃষ্ণ বীজ মন্ত্র সোমায় আছে মন্ত্রট ক্লিম হয় ক্লিম আৰু এইটো মন্ত্ৰ যেতিয়া মই কৰিছিলোঁ তেতিয়া কৰাৰ পাছতে মই যিজনক কৰিছিলোঁ তেওঁ নিজে তিনিদিনৰ ভিতৰতে মোৰ এটা আকৰ্ষণত বন্ধিত হৈ গৈছিলে কিন্তু মই আকৌ কৈছোঁ শুনক এইটো বহুত ভাবি চিন্তি কৰিব কাৰণ যাকে তাকে এনেই কৰি লাভ নাই আৰু যাৰ তাৰ ওপৰত যদি আপুনি এনেই কৰি দিয়ে বিনা কাৰণত বিনা দোষত তেনেহ'লে তাৰ শাস্তি আপোনালোকে ভুগিব লাগিব ইন ফিউচাৰ যদিহে বিশেষ প্ৰয়োজন তেতিয়াহে এইটো মন্ত্ৰ ইউজ কৰিব আৰু মন্ত্ৰটো বহুত শক্তিশালী হয় তে মন্ত্ৰটো লিখি লওক এখন কাগজত মন্ত্ৰ হৈছে ওম ক্লিং কৃষ্ণাই নমাহ হয় আকৌ কৈছোঁ শুনক ওম ক্লীং কৃষ্ণাই নম ওম ক্লীং কৃষ্ণাই নম এইটো মন্ত্ৰ চবতকৈ মোৰ লাইফত যদি মষ্ট পাৱাৰফুল মন্ত্ৰ বুলি মই ক'ব পাৰোঁ এইটো কৰিব লাগিব কেনেকৈ মই কৈছোঁ শুনক যিকোনো সময়তে আগবেলা হওক পাছবেলা হওক ভগৱান শ্ৰীকৃষ্ণ এখন ফটো ল'ব তাৰ কাষতে বহি ল'ব বহাৰ পাছতে এখন আসন পাৰি ল'ব বহিব গা পা ধুই কৰি পেলাই আৰামত চকুটো বন্ধ কৰি এশ আঠ বাৰ এইটো মন্ত্ৰ মাতিব ওম ক্লিং কৃষ্ণ আইনম ওম ক্লেং কৃষ্ণ আইনম ওম ক্লেং কৃষ্ণ আইনম আৰু মন্ত্ৰটো যেতিয়া চকু মুদিব চকু মুদি মাতিব মাতাৰ সময়ত যাৰ বাবে আপুনি কৰিছে তেওঁৰ মুখখন মনলৈ আনিব যদি আপুনি আপোনাৰ বয়ফ্ৰেণ্ডৰ নামত কৰিছে তেনেহ'লে বয়ফ্ৰেণ্ডৰ মুখখন মনলৈ আনিব যদি সেই গাৰ্লফ্ৰেণ্ডৰ নামত কৰিছে গাৰ্লফ্ৰেণ্ডৰ মুখখন আনিব যদি সেই হাজবেণ্ডৰ কাৰণে কৰিছে বা ৱাইফৰ কাৰণে কৰিছে তেনেহ'লে তাহাঁতৰ মুখখন মনলৈ আনিব আৰু অনাৰ পাছতে এই মন্ত্ৰটো এশ আঠ বাৰ মাতিব হয় এশ আঠকৈ কমত নামাতিব লাগিলে এশ আঠতকৈ বেছিকৈ মাতো কিন্তু এশ আঠ বাৰতকৈ তলত নামাতিব আৰু মাতাৰ পাছতে দেখিব যে লাহে লাহে সেইজন ব্যক্তি আপোনাৰ অধীনত হৈ গৈছে আপুনি যি কয় তাকে শুনিবলৈ আৰম্ভ কৰি দিব আৰু মনটোতো বহুত ষ্ট্ৰং হয় সেইকাৰণে কৰাৰ আগতে এবাৰ অনুমতি লৈ ল'ব আৰু মোৰ কণ্টেক্ট নাম্বাৰ হৈছে যদি কিবা কুৱেশ্যন আছে সেইটো মন্ত্ৰ পথ মোক সুধিব পাৰে আৰু মোৰ কণ্টেক্ট নম্বৰ হৈছে ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান এণ্ড মোক মেইল কৰিব পাৰে মেইল আই ডি হৈছে এড ৱিন এট দ্য ৰেট চাৰ্ছ ষ্টপ ডট কম থেংক ইউ